এক্সাৰচাইজ ওৱান পইণ্ট ফাইভৰ কুৱেশ্যন নম্বৰ ছিক্সৰ যিকেইটা কুৱেশ্যন আছে এক দুই তিনি এই তিনিওটা তোমালোকৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ত' চোৱা এই প্ৰথম কুৱেশ্যনটো চোৱা ছিক্সৰ এক নম্বৰ এইটো প্ৰায় দেখা পোৱা যায় এক্সামত অহাৰ হৈছে ত' সেইকাৰণে তোমালোকে ভালদৰে এইটো প্ৰেক্টিচ কৰিবা আৰু ভালদৰে শিকিবা হ'ল কি কৰিবা চোৱা এক্সৰমান দিয়া আছে এইখিনি আৰু দেখাব লাগে এইখিনিমান এইটো এক্স মাইনাছ ওৱান বাই এক্সৰ কিউব ইকুৱেল কিমান বনাব লাগে আৰ্ট বনাব লাগে তো কেনেকৈ কৰিবা চোৱা তোমালোকে দিয়া আছে এইখিনি গিভেন দিয়া আছে কি দিয়া আছে চলিউচন কৰি দিয়া এক্স ইকুৱেল কিমান আছে ওৱান প্লাছ ৰুট টু তোমালোকে এইটো কৰিলে সহজ হ'ব চোৱা কি কৰিবা এইধৰণে কৰিবা এই কেইকেইদিন আমি এইখিনি বনাম হ'ল এইটো দুই বেলেগ বেলেগ বিভিন্ন ধৰণৰ প্ৰচেছ আছে তোমালোকে এইটো ধৰণে কৰিলে বেছি সহজ হৈ যায় যাৰ যিটো ভাল লাগে এইটো কৰিবা হ'ল এই ইয়াত চোৱা কি কৰিবা যিহেতু ইয়াত চোৱা ৰুট আছে ইয়াৰ লগত কি ৰোট নাই এই সংখ্যাটো কি কৰিবা এইটো ছাইডত আমি আনি দিম এইটো ওৱান টু এইফালে আনিলে কি হ'ব মাইনাছ ওৱান হ'ব আৰু থাকিব তাত থাকিব ৰুট টু থাকিব হ'ল এইখিনি হৈছে এতিয়া কি কৰিবা এই ৰুট টু উঠাব হ'লে তোমালোকে কি কৰিবা বৰ্থ ছাইড কি কৰিবা স্কোৱাৰ কৰি দিবা এইফালেও স্কুৱাৰ কৰিছিলা এইফালেও কি কৰি দিবা স্কুৱাৰ কৰি দিবা ঠিক আছে ওৱান টু আনিলে কৰাৰ পিছত চোৱা এইখিনি চোৱা এইটো এ ধৰিবা এইটো কি দি দৌৰিবা বি এ মাইনাছ বি হোলী স্কুৱেৰ কি আছিলে এ মাইনাছ বি হোলী স্কুৱেৰ এ মাইনাছ বি হ'ল স্কোৱাৰ ইকুৱেল কি আছিলে এ স্কোৱাৰ মাইনাছ টু আইচ এ বি প্লাছ বি স্কোৱাৰ প্ৰথমটো এ হয় পিছতো বি হয় এইটো এটো বি দে এ স্কোৱেৰ মাইনাছ টুৱাইচ এ এ মানে কি প্ৰথমটো আৰু ছেকেণ্ডটো হৈছে তোমাৰ বি প্লাছ কি আছিলে ছেকেণ্ডটো কি হয় বি স্কোৱেৰ হ'ল এইখিনি হৈছে তোমাৰ স্কোৱাৰ ৰুট কেঞ্চেল মানে কিমান হৈছে দুই ওলাই গৈছে তাৰপিছত চোৱা এইটো এক্স স্কোয়াৰ মাইনাছ দুইৰ লগত এক মন কৰিলে দুই হ'ব আৰু লগত কি আছে এক্স আছে প্লাছ একৰ স্কোৱাৰ কিমান এক হয় ইকুৱেল কিমান দু হ'ল এতিয়া এক্স স্কুৱাৰ মাইনাছ টু এক্স এইটো প্লাছ ওৱান টু সেইফালে গ'লে কি হ'ব মাইনাছ ওৱান দুয়াৰ পৰা এক গ'লে হ'ব চোৱা এইটো প্লাছ ওৱান টু যদি আমি চাইড চেঞ্জ কৰোঁ কি হ'ব মাইনাছ ওৱান হ'ব তো দুয়াৰ পৰা এইটো এক গ'লে হ'ব তোমাৰ এক হৈ যাব হৈছে এতিয়া কি কৰিবা আমাৰ যিহেতু স্কুৱাৰ নাই ইয়াত এক্স কেইটা নাই স্কোৱাৰ নাই কি কৰিবা গোটেইকেইটাৰ লগত কি কৰিবা এক্সৰে হৰণ কৰি দিবা আমি এক্স ৰে হৰণ কৰিম কিয় হৰণ কৰিম কাৰণ এক্স কেইটা আছে দুটা আছে আমি একটা বনাব লাগে যদি ইয়াত আমি এক্স ৰে হৰণ কৰি দিওঁ ইয়াতো কি কৰিব লাগিব এক্স ৰে হৰণ কৰিব লাগিব এইটো পদৰ কি কৰিব ওৱান বাই এক্স ৰে হৰণ কৰিব লাগিব এইটো ওৱানটো আছেনে খালী এক্স ৰে হৰণ কৰিব লাগিব চোৱা এইটো এক্স এইটো এক্স কেঞ্চেল এইটো এক্স এইটো এটা এক্স কেঞ্চেল থাকিব ইয়াত ওপৰত থাকিব এটা এক্স আৰু ইয়াত থাকিব দুই আৰু ইকুৱেল ওৱান বাই এক্স হ'ব সেইখিনি হৈ গ'ল তোমালোকে এক্স ৰে হৰণ কৰিবা তাৰপিছত নেক্সট লাইন কি কৰিবা চোৱা এইটো যিহেতু মাইনাছ টুটো কি আছে মাইনাছ ওৱান আছে সেইটো ছাইডত লৈ যাবা এইফালে ৰাখিবা এক্স টু থাকিবই এইখিনি এইফালে আনিলে মাইনাছ কি হ'ব ওৱান বাই এক্স আৰু মাইনাছ টুটো সেইফালে তুমি চাইড চেঞ্জ কৰা ছাইড চেঞ্জ কৰা কি হ'ব প্লাছ টু হ'ব আৰু ইয়াত দুই ছাইডত লিখি দিবা কি ছাইডত লিখিবা যে দুয়োফালে দুয়োফালে এক্স ৰে শৰণ কৰি পাওঁ দুয়োফালে কি কৰিছা হৰণ কৰি পাওঁ দুয়োফালে কি কৰিবা এইফালেও এক্স ৰে হৰণ কৰিছা এইফালেও এক্সৰে হৰণ কৰিছে এক্সৰে হৰণ কৰা মানে তলত এটা এটাকৈ কি হ'ব এক্স আহিব আৰু এক্স দুটাৰ পৰা এটা হৈ যাব এইখিনি হৈ গ'ল এতিয়া যিহেতু আমাৰ কিউক কৰিব লাগে এইফালেও কি কৰিবা তোমালোকে কিউব বনাই দিবা আৰু সেইফালেও কি হ'ব কিউক হৈ যাব দুয়োফালে গৈছে এতিয়া চোৱা এইফালৰ কুক থাকিলে এক্স ওৱান বাই এক্স হ'ল কুক হ'ল ইকুৱেল দুইৰ কিউক মানে কি আঠ হ'ব এইখিনি হৈছে আমাৰ প্ৰুফ হৈ গ'ল আমাৰ এইদৰে কৰিলে সহজ হৈ যায়